নমস্কাৰ আজিৰ এইটো ভিডিঅ'ত আপোনালোকে মটৰ ভেহিকেল ইনস্পেক্টৰ অৰ্থাৎ এম ভি আই পোষ্টৰ বাবে আপোনালোকে কিদৰে আবেদন কৰিব পাৰিব সবিশেষ দেখুৱাই দিম প্ৰথমতে আপোনালোকে ডেছক্ৰিপশ্যনত দিয়া লিংকটোত গৈ এডভাৰটাইজমেণ্টটো ডাউনলোড কৰি ল'ব দেখিছে আপোনালোকে মটৰ ভেহিকেল ইনস্পেক্টৰ এন ভি আই আণ্ডাৰ ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্ট আছাম ট'টেল ওঠৰটা ভেকেঞ্চি খালী হৈছে এম ভি আই পোষ্টৰ বাবে ইয়াৰ বাবে আপোনালোকৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া কোৱালিফিকেশ্যন কিমান লাগিব গোটেইখিনি ডিটেইলছ দিবলৈ চেষ্টা কৰিম আপোনালোকে এডভাৰটাইজমেণ্টটো নিজে এবাৰ ডাউনলোড কৰি ল'ব ডেছক্ৰিপশ্যনত লিংকটো দি ৰখা হৈছে ট'টেল ওঠৰটা ভেকেঞ্চি খালী হৈছে আপোনালোকৰ কেটেগৰী ৱাইজ ভাগ কৰি দিয়া হৈছে ভেকেঞ্চিসমূহ আনৰিজাৰ্ভৰ কাৰণে আপোনালোকৰ বাৰটা আছে ঠিক তেনেদৰে আপোনাৰ ভাগ কৰি দিয়া হৈছে আপোনালোকে এইখিনি চাই ল'ব এবাৰ তাৰপাছত এলিজিবিলিটিৰ কাৰ্যৰখিনি আপোনালোকে দেখিবলৈ পাইছে আপোনালোকে পাৰ্মানেণ্ট ৰেচিডেণ্ট আছামৰ হ'লেই আপোনালোকে আবেদন কৰিব পাৰিব তাৰপাছত আপোনালোকে এডুকেশ্যন কোৱালিফিকেশ্যনটো এবাৰ চাই ল'ব আপোনালোকে মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পাছত যদি আপোনালোকে থ্ৰী ইয়াৰ ডিপ্ল'মা ইন অট' মোবাইল দেখিছে আপোনালোকে ডিপ্ল'মা ইন অ'ট' মোবাইল অ'ৰ মেকানিকেল ইঞ্জিনিয়াৰিং যদি আপোনালোকৰ আছে তেতিয়াই ই আপোনালোকে আবেদন কৰিব পাৰিব আপোনালোকৰ মেট্ৰিক বা হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব লগতে আপোনালোকৰ ডিপ্ল'মা ইন অট' মোবাইল অৰ মেকানিকেল ইঞ্জিনিয়াৰিং এই দুটা বিভাগৰ ভিতৰত কোনোবা এটাত আপোনালোকে ডিগ আপোনাৰ ডিপ্ল'মা থাকিব লাগিব দেখিছে আপোনালোকে তাৰপাছত এইজটো দিয়া হৈছে আপোনালোকে টুৱেণ্টি ওৱানৰ পৰা থাৰ্টি এইট এজৰ ভিতৰত হ'লে আপোনালোকে আবেদন কৰিব পাৰিব তাৰপিছত আপোনালোকৰ কাষ্ট লৈ ৰিজাৰ্ভেশ্যন আছে আপোনালোকে সেইখিনি চাই ল'ব এছ টি এছ চিৰ বাবে আপোনালোকে পাঁচ বছৰ ৰিজাৰ্ভেশ্যন পাব অ' বি চিৰ বাবে তিনিবছৰ ৰিজাৰ্ভেশ্যন পাব এই গোটেইখিনি দি দিয়া হৈছে আপোনালোকে এডভাৰটাইজমেণ্টত ডিটেইলছ পাই যাব ইয়াত মই দেখুৱাই দিছোঁ এইচে এডুকেশ্যন কোৱালিফিকেশ্যন এইচ এছ এল চি আৰু এইচ এছ এছ এল চি আপোনালোকে এই দুটা পাছ কৰাৰ পাছত যদি আপোনালোকে ডিপ্ল'মা ইন অট'মোবাইল বা আপোনালোকে ইঞ্জিনিয়াৰিং কৰি থৈছিলে তেতিয়া আপোনালোকে আবেদন কৰিব পাৰিব তাৰপিছত গোটেইখিনি আছে এডভাৰটাইজমেণ্টটো এডভাৰটাইজমেণ্টটো এবাৰ চাই ল'ব এপ্লাই আৰম্ভ হৈছে ওঠৰ মাৰ্চৰ পৰা আৰু এপ্লাই চলি থাকিব সোতৰ এপ্ৰিল দুহেজাৰ চৌবিছলৈকে দেখিছে আপোনালোকে লাষ্ট ডে'ট পে'মেণ্টৰ হৈছে ঊনৈছ এপ্ৰিল যিমান পাৰে সোনকালে আপোনালোকে কৰি ল'ব যিহেতু শেষলৈ থাকিলে আপোনালোকৰ ছাৰ্ভাৰটো ডাউন হোৱা দেখিবলৈ পোৱা যায় তাৰপিছত পে'মেণ্ট হৈছে আপোনালোকৰ দেখিছে কেটেগৰী ৱাইজ বেলেগ বেলেগ জেনেৰেলৰ কাৰণে টু নাইণ্টি চেভেন পইণ্ট টু জিৰ' এছ চি এছ টি অ' বি চিৰ বাবে ওৱান নাইণ্টি চেভেন পইণ্ট টু জিৰ' বি পি এল কেণ্ডিডেটসকলৰ বাবে ফ'ৰ্টি চেভেন পইণ্ট টু জিৰ' আৰু পি ডব্লিউ ডি কেণ্ডিডেটসকলৰ বাবে ফ'ৰ্টি চেভেন পইণ্ট টু জিৰ' ৰুপিজ আপোনালোকে পে'মেণ্ট কৰিব লাগিব তাৰপিছত হাৰটো এপ্লাই এতিয়াত গোটেইখিনি প্ৰচেছ দিয়া হৈছে এতিয়া মই ডাইৰেক্ট আপোনালোকক এপ্লাই কৰি দেখুৱাই দিম আপোনালোকে কিদৰে আবেদন কৰিব পাৰিব এতিয়া দেখিছে আপোনালোকে ইয়াত আপোনালোকে এ পি এছ চিৰ যিটো অফিচিয়েল ৱেবছাইট সেইটো আপোনালোকে লগ ইন কৰি ল'ব এ পি এছ চি ডট এন আই চি ডট ইন আপোনালোকে মোবাইলতো কৰিব পাৰিব মই লেপটপৰ স্ক্ৰীণত দেখুৱাই দিছোঁ তলে আহি লেটেষ্ট ৰিক্ৰুইটমেণ্ট এডভাৰটাইজমেণ্ট অপশ্যনত আপোনালোকে ক্লিক কৰিব ইয়াতে আপোনালোকে গোটেইখিনি এডভাৰটাইজমেণ্ট দেখিবলৈ পাব যিমানখিনি আহিছে ইয়াত দেখিছে প্ৰথমটোৱে দিয়া হৈছে আপোনালোকৰ জিৰ' ছিক্স অব্লিক টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এডভেছ নং যিটো আছে জিৰ' এইট অব্লিক টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ সেই এডভ্ৰেছ নংটো আপোনালোকে এপ্লাই কৰিব লাগিব এপ্লাই হেৰি অপশ্যনটোত ক্লিক কৰিব আপোনালোকৰ অকল লিখা দেখিবই আপোনালোকে মটৰ ভেহিকেল ইঞ্চপেক্টৰ এপ্লাই অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন কৰা আৰু লগ ইন কৰা পেজটো খোল খাই যাব লিখিছে আপোনালোকে ইয়াত আপোনালোকে ৰেজিষ্টাৰ কৰিব লাগিব যদি আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰা নাই প্ৰথমবাৰ যদি কৰিছে এ পি এছ চি ৱেবছাইটত তেতিয়া আপোনালোকে ৰেজিষ্টাৰ কৰি ল'ব ৰেজিষ্টাৰ কিদৰে কৰিব সেইটোৰ ওপৰত মই ভিডিঅ' বনাই দি ৰাখিছোঁ ডেছক্ৰিপশ্যনত লিংক দিয়া হৈছে আপোনালোকে সেই ভিডিঅ'টো এবাৰ চাই ল'ব মই এতিয়া ডাইৰেক্ট আপোনালোকক লগ ইন কৰি দেখুৱাম ডাইৰেক্ট আপোনালোকে মোবাইল নম্বৰ ইমেইল আইডিটো আপোনালোকে ফিল আপ কৰিব তাৰপিছত আপুনি যিটো পাছৱৰ্ড দি থৈছিলে পাছৱৰ্ডটো ফিল আপ কৰি কেপচাৰটো ফিল আপ কৰি আপোনালোকে লগ ইন কৰি ল'ব পাৰিব যদি আপোনালোকে পাছৱৰ্ডটো পাহৰি গৈছে তেতিয়া আপোনালোকে ফৰ্গত পাছৱৰ্ড কৰিব পাৰিব তাৰপাছত আপোনালোকে লগ ইন অপশ্যনটো ক্লিক কৰি দিব এইদৰে আপোনালোকৰ ডেস্কবৰ্ডটো খোল খাই যাব দেখিছে আপোনালোকে এইদৰে আপোনালোকৰ ডেক্সবৰ্ডটো শ্ব' কৰিব তাৰপাছত আপোনালোকে এপ্লিকেঞ্চ ছেকশ্যনত যাব এপ্লিকেশ্যন ছেকশ্যনত ক্লিক কৰাৰ পাছত মাই চেকশ্যনত এপ্লাই চেকশ্যনত আপোনালোকে ক্লিক কৰি দিব এপ্লাই চেকশ্যনত ক্লিক কৰাৰ লগে লগে গোটেইখিনি ভেকেঞ্চি ইয়াত শ্ব' কৰিব যিখিনি বৰ্তমান এপ্লাই চি আছে তাৰপিছত দেখিছে কম্পিউটাৰ অপাৰেটৰো এপ্লাই চলি আছে সেইটো বৰ্তমান মই ডিটেইলছত ভিডিঅ' বনাই দি ৰাখিছোঁ ডেছক্ৰিপশ্যনত লিংক আছে আপোনালোকে চাই ল'ব পাৰে তাৰপিছত মটৰ ভিভ ভেহিকেল ইনস্পেক্টৰ দেখিছে এপ্লাই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব এপ্লাই অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সম্পূৰ্ণ এপ্লিকেশ্যন ফৰ্মখন যিখন আছে সেইখন খোল খাব যিসকলে অলৰেডি ৰেজিষ্টাৰ কৰি থৈছে তেওঁলোকৰ গোটেইখিনি ডাটা হৈয়ে আহিব দেখিছে আপোনালোকৰ এইদৰে ডাটাখিনি ফিল আপ থৈ আহিব তাৰপিছত আপোনালোকৰ দিছে প্ৰেজেণ্ট এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছ যদি চেম হয় তেনেহ'লে আপোনালোকে টিকমাকটো দি ল'ব বাকীখিনি ডাটা আপোনালোকে চাই ল'ব এবাৰ যদি ভুল হৈ আছে তেনেহ'লে বেক কৰি এডিট কৰি ল'বগৈ তাৰপিছত আপোনালোকে ইয়াত দেখিছে ইউ আৰ এন এমপ্লয়ী অফ দ্য ষ্টেট গভমেণ্ট অফ আছাম যদি আপোনালোকে আছাম গভমেণ্টৰ এমপ্লয়ী হয় য়েছ কৰিব যদি নহয় ন' কৰি দিব তাৰপিছত তলে আহিব গোটেইখিনি ডাটা অলৰেডি ফিল আপ হৈ থাকিব তাৰপিছত আপোনালোকে চিলেক্ট কৰিব লাগিব আপোনাৰ যিটো এক্সামিনেশ্যন জোন আপুনি কোন ডিষ্ট্ৰিক্টত একজামটো দিব বিচাৰে সেইটো আপোনালোকে চিলেক্ট কৰি ল'ব মই যোৰহাটটো চিলেক্ট কৰি লৈছোঁ আপুনি যোনখন ডিষ্ট্ৰিক্টত দিবলৈ আপোনালোকৰ সুবিধা হয় আপোনালোকে সেই ডিষ্ট্ৰিক্টখন চিলেক্ট কৰি ল'ব তাৰপিছত আপোনালোকে ডকুমেণ্ট আপলোড কৰিব লাগিব ডকুমেণ্টত আপোনালোকে স্মল ফেমিলি নৰ্মছ ডিক্লেৰেশ্যন ফৰ্ম এইখন আপোনালোকে ফিল আপ কৰিব লাগিব আৰু লগতে এমপ্লয়মেণ্ট এক্সেঞ্জ নহ'লে আপোনালোকে পি আৰ চিখন আপলোড কৰিব লাগিব ফৰ্ম এখন আপোনালোকে কিদৰে ফিল আপ কৰিব কিদৰে ডাউনলোড কৰিব সেইটো ওপৰতো মই ভিডিঅ' বনাই দি ৰাখিছোঁ ডেছক্ৰিপশ্যনৰ লিংকটো দি ৰখা হৈছে আপোনালোকে সেই ভিডিঅ'টো এবাৰ চাই ল'ব আৰু যিসকলে এমপ্লয়মেণ্ট এক্সেঞ্জ ৰি ৰেজিষ্ট্ৰেশ্যন কৰা নাই ৰি ৰেজিষ্ট্ৰেশ্যনটো ল'ব তাৰ ওপৰত ভিডিঅ' বনাই দি ৰখা হৈছে আপোনালোকে সেইটো চাই ল'ব পাৰে ৰিজিষ্ট্ৰেচন কৰিহে ইয়াত আপলোড কৰিব দিছে এইটো এটা ডকুমেণ্ট কেৱল আপলোড কৰিব লাগিব আপোনালোকে তাৰপাছত আপোনালোকে আপলোড কৰিব লাগিব মেট্ৰিক বা হায়াৰ ছেকেণ্ডেৰী আপোনাৰ যিখন পাছ চাৰ্টিফিকেট আছে চাৰ্টিফিকেটখন পি ডি এফ কৰি আপলোড কৰিব লাগিব মেক্সিমাম চাইজ হ'ব লাগিব আপোনালোকৰ পাছ এম বি যদি আপোনালোকে হাই ছেকেণ্ডেৰী পাছ কৰিছে তেনেহ'লে হাৰ ছেকেণ্ডেৰী চাৰ্টিফিকেট যদি মেট্ৰিক পাছ কৰি থৈছে তেতিয়া আপোনালোকে মেট্ৰিকৰ আপোনালোকৰ যিখন চাৰ্টিফিকেট আছে পাছ চাৰ্টিকেট চাৰ্টিকেট আপলোড কৰিব লাগিব এইদৰে অতি সহজতে আপোনালোকে এম ভ আই প'ষ্টৰ বাবে এপ্লাই কৰিব পাৰিব যদি আপোনালোকে মোবাইলটো কৰিব বুলি ভাবে মোবাইলতো কৰিব পাৰিব পে'মেণ্ট ৰিলেটেড যদি কিবা অসুবিধা পায় তেনেহ'লে কমেণ্ট কৰি জনাব পৰৱৰ্তী ভিডিঅ'ত মই লাগিলে পে'মেণ্ট আপোনালোকে কিদৰে কৰিব যদি আপোনালোকে পে'মেণ্টটো ফেইল হৈছে বা ভেৰিফাই কৰিব পৰা নাই তেনেহ'লে কিদৰে কৰিব পাৰিব সেইটোৰ ওপৰতো ভিডিঅ' বনাই দি ৰখা হৈছে যদি আপোনালোকে কিবা অসুবিধা পায় তেনেহ'লে কমেণ্ট কৰি জনাব আমি যিমান পাৰোঁ আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম